হেপী নিউ ইয়েৰ কাৰণে আমি আজি ফুৰিবলৈ আহিছোঁ অকণমান দেৰি পিছত আমি নাওত উঠিম সেইখন নাও আগুৰি বিল্ডত আছোঁ এতিয়া আমি চাংঘৰত উঠি আছোঁ ইমান ধুনীয়া পৰিৱেশ চাওকচোন আমি এতিয়া নাওত উঠিম মই এজোপা পদুম ফুল ছিঙিলোঁ ভেট ফুল নহয় ভেট ফুল যোৱা মই এতিয়া তললৈ গৈ আছোঁ ফুল ছিঙিলোঁ মামাই ছিঙি দিলে সেইখিনি ফুল ভিডিঅ' কৰ চেল ৰুটি খাবলৈ মন গ'ল সেইকাৰণে মায়ে মোক আজি চেল ৰুটি বনাই দিব যিমান পাৰোঁ আপোনালোকক দেখাই যাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বনাবলৈ গুৰ লাগে ময়দা লাগে এইটো কি হয় মা চাউলৰ গুড়া লাগে এইটো চুজি লাগে গাখীৰ লাগে তাৰপিছত এইটো বেকিং লাগে আৰু ৰিফাইন তেল লাগে এইকেইটা দিয়ে আমি আজি চেল ৰুটি বনাম হ'ল গুৰ পানী এইখিনি হ'ল গাখীৰ এতিয়া মই এই গাখীৰখিনি ইয়াত দি লৈছোঁ এতিয়া মই অকণমান মিক্স কৰিম আছে এইখিনি তিল চাটনি বনাই খাবলৈ ধুই কেনে তাৰপিছত মায়ে চালি আছে পিঠা খানা হৈ গ'ল এতিয়া মায়ে এই পিঠাখিনি ঢাকি থৈ দিব তাৰপিছত মায়ে একদম ৰাতিকে বনাব তেতিয়াহে আমি বনোৱাৰ পিছত খাবলৈ পাম আমাৰ মাৰ ফুলখিনি ফুলিবলৈ ধৰিছে ইমান ধুনীয়া লাগিছে ন কালি মায়ে কি কয় নাৰ্চাৰীৰ পৰা আনিছিলে এইটো কেনেকুৱা লাগিছে কওকচোন কেনেকুৱা লাগিছে কওকচোন মোৰ বেছি এইটো বহুত ভাল লাগে এই ফুলটো মোৰ বহুত ভাল লাগে এইটো ফুলটো গোন্ধটো শুনি বহুত ভাল লাগে মোৰ এই গোলাপটো মৰি গৈছে এইটো চাওক মই এইটোৰ নামটো নাজানো এইটোও মোৰ ভাল লাগে এইটো এঞ্জেলিয়া চাওক সেইটো চাওক না ইমান ধুনীয়া এক গাল গাল ফুলি আছে
কাৰোবাক লাগে যদি কমেণ্টত ক'ব ৰুটি বনাইছে তেলে গৰম হোৱা নাছিলে তেল গৰম হোৱা নাছিলে নেকি মা তুমি উৎপাত লগাই আছা বা হৈ গৈছে এইখিনি অকল এতিয়া দবাবহে লাগে আৰু বাই বাই ইমানতে সমাপ্ত কৰিলোঁ আৰু বাই বাই বেছিকৈ ভিডিঅ' নবনাওঁ এতিয়া খাব লাগিব